ষোলো মাহে চেলেৰি নেপালে কেনেকুৱা হয় আমি বুজো, কাৰণ দেউতাহঁতে আমাক নকয় কিন্তু বেয়া লাগে। হুক হুকাই কান্দি উঠিছে সন্ধিকৈ কলেজৰ এগৰাকী ছাত্ৰীয়ে। ষোল্ল মাহে চেলেৰি নেপালে কেনেকুৱা হয় আমি বুজো, কাৰণ মুখ্যমন্ত্ৰীক লগ ধৰি কান্দোনত ভাগি পৰিছে এইগৰাকী ছাত্ৰীয়ে। চকু লুটকেৰে বাট নেদেখা হৈছে ছাত্ৰীগৰাকীয়ে। অসম বিধানসভা সেমেকি উঠিছে সন্ধিকৈ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ চকুপানীৰে। বিধানসভাৰ কাম কাজ প্ৰত্যক্ষ কৰিবলৈ সন্ধিকৈ কলেজৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আহিছিল সদনলৈ। মুখ্যমন্ত্ৰীৰ সৈতে তেওঁলোকে বাৰ্তালাপতো মিলিত হ'ল আৰু বাৰ্তালাপৰ মাজতেই চকু চলচলীয়া এগৰাকী ছাত্ৰী চলচলীয়া চকুৰে মুখ্যমন্ত্ৰীগৰাকীক নিজৰ ক'বলগীয়াখিনি ক'লে। পিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক দেখাৰ লগে লগে কিয় আবেগ ধৰি ৰাখিব নোৱাৰিলে এইগৰাকী শিক্ষিত ছাত্ৰীয়ে? ষোল্ল মাহে চেলেৰি নেপালে কেনেকুৱা হয় আমি বুজো, কাৰণ দেউতাহঁতে আমাক নকয় কিন্তু বেয়া লাগে। দেউতা জাগৃত পেপাৰ মিলত কৰিছিলে, বৰ্তমান ৰিটায়াৰ হ'ল, কিন্তু যেতিয়া বাকীবিলাকক দেখোঁ, দেউতাৰ যোনটো একেলগে কাম কৰিছিলে যোনটো কলিগ হয়, তেহেঁতক দেখিলে বেয়া লাগে। কথাখিনি শুনাৰ পিছত আপোনাক বুজাই কোৱাৰ হয়তো প্ৰয়োজনেই নাই যে জাগীৰোড কাগজ কলৰ কৰ্মচাৰী আৰু পৰিয়ালবিলাকৰ অৱস্থা এতিয়া কেনে হৈছে। ষোল্ল মাহে চেলেৰি নেপালে কেনেকুৱা হয় আমি বুজো, কাৰণ দেউতাহঁতে আমাক নকয় কিন্তু বেয়া লাগে। দেউতা জাগৃত পেপাৰ মিলত কৰিছিলে, বৰ্তমান ৰিটায়াৰ হ'ল, কিন্তু যেতিয়া বাকীবিলাকক দেখোঁ, দেউতাৰ যোনটো একেলগে কাম কৰিছিলে যোনটো কলিগ হয়, তেহেঁতক দেখিলে বেয়া লাগে। দৰমহা নাই, শুবলৈ নাই, পিন্ধিবলৈ ভালকৈ কাপোৰ এযোৰ নাই, আধা পেটীয়া পেটেৰি পঢ়া শুনা কৰিছে পৰিস্মিতা বুঢ়াগোহাঁইৰ দৰে অলেখ ছাত্ৰ ছাত্ৰীয়ে। জলদি যদি হৈ যায়, এইটো অকল চেলাৰি পোৱাৰ কাৰণে মই কোৱা নাই, আমাকো এমপ্লয়মেণ্ট পাম, কাৰণ বহুত বছৰৰ পৰা তাত নিউ এমপ্লয়মেণ্ট দিয়া নাই আৰু ইমান ষ্টাফ কমি গৈছে, দেৰ আৰ নিয়াৰলি আই থিংক 100 to 120 ষ্টাফ, বহুত কষ্ট কৰি আহিছে, যদি কৰাপ্টেড হয় ইনভেষ্টিগেশ্যন কৰিব লাগে মোৰ মতে, আৰু নতুন এমপ্লয়মেণ্ট দিয়ক যাতে আমিও এমপ্লয়মেণ্ট পাওঁ। ইয়াত স্কুল কলেজ বহুত হৈছে কিন্তু এমপ্লয়মেণ্ট সিমান হোৱা নাই, আৰু আশা কৰোঁ এমপ্লয়মেণ্ট হওক। মুখ্যমন্ত্ৰীগৰাকীক নিজৰ দুখৰ বৰ্ণনা দাঙি ধৰিলে ছাত্ৰীগৰাকীয়ে। অৱশ্যে হৃদয়ৰ নিভৃত কোণৰ পৰা নিগৰি অহা এই টোপাল টোপাল চকুপানীবোৰে চৰকাৰখনৰ হৃদয় গলাব পাৰিবনে? আশ্বাস দিছে যে হৈ আছে, কিন্তু জলদি হয় সেইটোৱে আমি বিচাৰোঁ, যিমান জলদি হয় সেইটোৱে বিচাৰোঁ। ইপিনে একেই অৱস্থা কাছাৰ কাগজ কলৰো। অৱশ্যে ভাল খবৰটো এয়েই যে ৰাষ্ট্ৰপতিৰ নিৰ্দেশত সুদিন ঘূৰি অহাৰ দিশে আগবাঢ়িছে কাছাৰ কাগজ কল। রাষ্ট্রপতিগুলি কেন্দ্রীয় রাষ্ট্রগুলি নির্দেশ দিয়েছেন যে যেভাবেই হোক করতে হবে। আমার মনে হচ্ছে যে রাষ্ট্রপতি যদি এখনো যদি মানে কেন্দ্রীয় সরকার কিছু না করে তাহলে বোঝা যাবে যে কেন্দ্রীয় সরকার কিছু নেই। হেভি ইন্ডাস্ট্রি মন্ত্রালয়ে ইতিমধ্যে গোটেই মিল দুটা চলাবৰ কাৰণে সকলোখিনি ঠিক ঠাক কৰিছে আৰু মিল দুটা ভাৰত চৰকাৰৰ অধীনতে থাকিব, কিন্তু হয়তো মেনেজমেণ্ট হয়তো সলনি হৈ যাব পাৰে, থাৰ্ড পাৰ্টি মেনেজমেণ্ট হয়তো হ'ব পাৰে। আৰু এই গোটেইখিনি কথা হৈ যোৱাৰ পিছত আমাৰ মিল দুটাৰ যিসকল কৰ্মচাৰী ইমান দিন দৰমহা পোৱা নাই, গতিকে তেওঁলোকৰ দৰমহাখিনিও পাব আৰু মিল দুটাত যিখিনি এতিয়ালৈকে মানে এৰিয়াৰ আছে পাবলৈ আছে, বিভিন্ন ব্যৱসায়ী হওক বা বিভিন্ন যিখিনি পাবলগীয়া আছে এই গোটেইখিনি পাব। ষোল্ল মাহে চেলেৰি নেপালে কেনেকুৱা হয় আমি বুজো, কাৰণ ভিডিঅ' জাৰ্নেলিষ্ট পলাশৰ সৈতে দীপক গগৈ, আছাম টক্স, গুৱাহাটী।